আরক্ষী ফাঁকি পোচাকত কলঙ্কৰ দাগ লগালে এগৰাকী আৰক্ষী বিষয়াই। ধৰ্ষণৰ অভিযোগ উঠা এগৰাকী আসামীক জেললৈ নিয়াৰ পথতে আপততে আৰক্ষীৰ গাড়ীৰ পৰাই গোপনে পলুৱাই পঠালে আৰক্ষীয়ে। এই নাভূত নাশ্ৰত ঘটনাটো সংঘটিত হৈছে মৰিয়নীৰ চেলেংঘাট আৰক্ষী চকীত। জানিব পৰা মতে বিগত 8 জানুৱাৰীত মৰিয়নীৰ বৈশাখাবিত টিংকু চেট্টি নামৰ এটা লম্পতে সমীপৰ এগৰাকী মহিলাক ধৰ্ষণৰ প্ৰচেষ্টা চলাওঁতে মহিলাগৰাকীয়ে চিঞৰ বাখৰ কৰাত ৰাইজে হাতে লোটে লম্পত টিংকুক ধৰি চেলেংঘাট আৰক্ষীক চমজাই দিয়ে। 8 তাৰিখৰ 8 বজাত মই বুলেটিং গৈছিলো, পিছফালৰ পৰা হেঁপা মাৰে মোক বলৎকাৰ কৰিবলৈ লৈছিলো। টিংকু ছেত্ৰীৰে কৰিবলৈ লৈছিলে যে মানুহকেইটা আহি গলে, যেতিয়া সি পলালে পলালে আৰু মোৰ মতা মানুহ আহি আধা ঘণ্টা পিছত পালে তাক ঘৰৰ পৰা লৈ আনি আৰু থানাত দিছে। ঘৰৰ ওচৰৰ হয়, আমাৰ ঘৰ পুৰণা লাইন, সি নাই এতিয়া থানাত সেইটো কথা বিচাৰিছো। কেলে নাই আমি দিছো নহয়, আমাৰ ইমান ডাঙৰ ঘটনা কৰিছে, শাস্তি পাব লাগে আকৌ। ঠিক এতিয়া পলাই গল তাক বিচাৰি আনিব লাগে নহয়, সি শাস্তি পাব লাগে, ইমান ডাঙৰ ঘটনা কৰি গৈছে, সি ভালে ভালে থাকিব নোৱাৰে নহয়, শাস্তি হোৱাটো বিচাৰে, ফচিব লাগে। এনে মাইকী মানুহ এটা হেৰি কৰিব নোৱাৰে। মোৰ ল'ৰা পোৱালী এবাৰ 8 জানুৱাৰী দিনাখন গধূলি প্ৰায় 8টামান বজাত মই নথকা অৱস্থাত মোৰ ওচৰৰে শ্ৰী টিংকু ছেত্ৰী নামৰ লোকজন পিছফালে মোৰ মাইকী মানুহক ধৰি বলৎকাৰ কৰিবলৈ চেষ্টা কৰিছিল। বহুতো হালাগোলা কৰাত সিমানজন লোকজন পলালে, ওচৰ ওচৰে মানুহ আহি পালে, ময়ো আহি পালোঁ, আহি বিচাৰি বিচাৰি গোটেই ৰাতি নিশা বিচাৰিও নেপালোঁ। 3টা বজাত ঘৰৰ পৰা বিচনাতে ধৰিলোঁ তাক, ধৰি ওচৰৰ ৰাইজ লগ লাগি আহি আৰ চি বিডিঅ'কো জনালোঁ। জনাই পিনে থানাত আই চি ছাৰক চেলেংঘাটৰ আউটপোষ্টত চমজাই দিলোঁ। তেওঁলোকে এৰেষ্ট কৰিলে, এৰেষ্ট কৰি ৰাখিলে, ৰাখি মেলি মোৰ মহিলাক আৰু সেই লোকজনক আছামীজনক গৈ ট্ৰিটমেণ্ট কৰালে তেওঁক মেডিকেলত। তাৰ পৰা আনি ইয়াত মোৰ লগত কথা বতৰা পালে যে কি কৰা যায়। বোলে ছাৰ এওঁক ৰেফাৰ কৰক, ঠিক আছে বুলি ক'লে ৰেফাৰ কৰিব লাগে, তুমি মাইকী মানুহ ট্ৰিটমেণ্ট কৰা, আমিও কৰিলোঁ বুলি ক'লোঁ। ঠিক আছে, মই ট্ৰিটমেণ্ট কৰিবলৈ লৈ গ'লোঁ। তেওঁলোকে মঙলবাৰ দিনাখন 10 তাৰিখত তেওঁলোকে এদিন ৰাখি জেললৈ পঠালে বুলি ক'লে। মই এদিন আহি গংগাৰাম ছাৰক সুধিলোঁ যে ছাৰৰ কেছটো মোৰ কেনেকুৱা হৈছে, বোলে ঠিকে আছে, তুমি চিন্তা কৰিব নালাগে বুলি ক'লে। তো আজি 8 দিন হৈ গ'ল, মই কোনো অনুসন্ধান পালোঁ, গোপনতে গম পাইছোঁ তেওঁ বেংগলোৰ ক'ৰবাত চাকৰি কৰি আছে, কাম কৰি আছে। কিন্তু মোৰ মনটো বহুত দুখ লাগিল যে এনে এটা ঘটনা কৰি আৰক্ষী বগান মই গতাই দিয়া, আইনক বিশ্বাস কৰি তেওঁলোকে যে মোক ঠগবাজি কৰিলে। গতিকে মই কালি গৈ যোৰহাটত গৈ চেণ্ট্ৰেল কাৰাগাৰত দেখা কৰিবলৈ 2 ঘণ্টা চলি আমি চাই আছোঁ দেখা কৰিব দিয়া নাই আমাক। তেওঁ কোনো মানুহজন কি হ'ল দেখা কৰিব দিয়া নাই যে আপোনালোকে, বোলে মানুহ তেনে লোকৰ মানুহজন বোলে টিংকু চেত্ৰী লোকজন মানুহ ইয়াত নাই, তেওঁ কোনো কাৰণে দিয়াত নাই। আইনে ক'ত ৰাখিছে পকা কাৰণে আমি ক'ব নোৱাৰোঁ, আপুনি কোৰ্টত গৈ ভিটিং কৰক। তো কোৰ্টত গৈ কৰিলোঁ, কোৰ্টতো নাই। তেতিয়া মই এছ পি অফিচত মই তৰণীৰ কাগজ এখন লিখাই যে মই এনে তেনে 9 জানুৱাৰী কেছ এখন দিছোঁ চেলেংঘাট আউটপোষ্টত, মোৰ মাইকী মানুহৰ বিষয়ে দিলোঁ, যেনেকৈ তেনেকৈ যেনেকৈ ক'ব লাগে যেনেকৈ মই আগতো কৈ গ'লোঁ, আৰু যেনেকৈ লিখিছিলোঁ এজাহাৰখন আমাৰ থানাত দিছিলোঁ তেনেধৰণে লিখিলোঁ। লিখি পিনে দিয়া কৰালোঁ, দি মেলি নি যাতে মই এছ পি ছাৰৰ মহোদয়ে ক'লোঁ যে ছাৰ কেছটো কি হৈছে মোলৈ তদাৰক কৰি দিয়ক। তেতিয়া অ' চি ছাৰক তেওঁসকলে ফোন কৰিলে, অ' চি ছাৰে কৈছিলে কম্প্ৰমাইজ কৰিছে। আৰে মই ক'ত কম্প্ৰমাইজ, মই যদি কম্প্ৰমাইজ কৰা হ'লে মই এছ পি ছাৰলৈ কি ইয়ালে কিয় আহিম, কি কাৰণত আহিম মই, মোকতো মোৰতো চহী থাকিব, আপোচমীয় থাকিব, মইতো কেছ দিছোঁ, মই কেলৈ আপোচমীয় কৰিম, মইতো আপোচমীয় কৰিম। কিন্তু পকাখিনি কি ঠগবাজি কৰি মোক আজি সেই মানুহজনে ক'ৰবাত পলাতক অৱস্থাত ৰাখিছে, আৰু কোনো আইনৰ ব্যৱস্থা লোৱা নাই। এনেকুৱা আইনক বিশ্বাস কৰি আমি আহিছিলোঁ, কিন্তু আইনে মোক একো সহায় নিদিলে। আজি ইয়াৰ পৰা আমাৰ চেলেংঘাটৰ আউটপোষ্টত গৈ মোৰ ঘৰ তদাৰক কৰি জেগা পৰিদৰ্শন কৰি আহিছে, কোন জেগাত কেনেকৈ ঘটনা হৈছিলে মেপখনো বনাই আহিছিলে। তেওঁলোক চব কৰি আহিও ইয়াত এনেকৈ যে আইন কোনখনক ঢিলা কৰি দিলে, কোনো তাৰ বিচাৰ ভাল নকৰিলে, এতিয়া মানুহজন জেলত নাই, আমাক ইয়াত ঠগবাজি ক'লে বোলে জেললৈ পঠোৱা আছে, ৰেফাৰ কৰি দিয়া আছে, একোতে ৰেফাৰ চেফাৰ কৰা নাই। তাত বেংগলৰ ধেৰ মানুহ আছে, মনে মনে কৈছে ট্ৰেইনত উঠাটো কিছুমান মানুহে দেখিছে, কিছুমান মানুহ কথাটো ক'বলৈ টান পাইছে, কিন্তু মোৰ লোকৰ কথা বিশ্বাস। লগে লগে ভুক্তভোগী মহিলাৰ স্বামীয়ে থানাত এখন এজাহাৰ দাখিল কৰে। আৰক্ষীয়ে অভিযুক্তক গ্ৰেপ্তাৰ কৰি দেৰহাজতলৈ প্ৰেৰণ কৰা বুলি পৰিয়ালক অৱগত কৰে। কিন্তু শেহতীয়াকৈ পোহৰ লৈ আহে অভিযুক্ত টিংকুক প্ৰকৃততে দেৰহাজতলৈ প্ৰেৰণ কৰাৰ সলনি আৰক্ষীৰ গাড়ীৰ পৰাই পলুৱাই পঠায়। টিংকুৱে গোপনে জেলৰ পৰিৱৰ্তে যাত্ৰা কৰে বাংগালুৰুলৈ।
জানিবপৰা মতে এই ঘটনাৰ সৈতে জড়িত আছিল চেলেংঘাট আৰক্ষী চকীত উপ পৰিদৰ্শক হিচাপে কৰ্মৰত হৈ থকা বিষ্ণু সৰকাৰ নামৰ এজন আৰক্ষী বিষয়া। ঘটনাটো কি হ'ল, 8 জানুৱাৰীত দিনা আছিলে। গধূলি মহিলাগৰাকীক মানে টিংকু ছেত্ৰী নামৰ যুৱক এজনে, যুৱক নহয় মানে মানুহজনে, আৰু ধৰ্ষণ কৰিবলৈ চেষ্টা কৰিছিলে ঘৰৰ পিছফালে। তো যিহেতু টিংকু ছেত্ৰী সেই ৰাতিটো পলায়ন কৰিলে, আমি 9 জানুৱাৰী পুৱা 3 বজাত টিংকু ছেত্ৰীক আমি ধৰিলোঁ। ধৰি পেলাইনি আমি চেলেঙাত আৰক্ষী চকীলৈ লৈ আহিলোঁ। তাৰপিছত এজাহাৰ দিয়া হ'ল, ছাৰ ক'লে কেছটো ৰেজিষ্টাৰ কৰিলোঁ আৰু টিংকু ছেত্ৰীক আমি জেললৈ প্ৰেৰণ কৰিলোঁ বুলি। তাৰপিছত 80 দিনৰ পিছত আকৌ ওলাইছে যে টিংকু ছেত্ৰী জেলত নাই, আছে বেংগলোৰত। তো সেই কথাটো আমি মানে ইনকোৱাৰি কৰিবলৈ গ'লোঁ জেললৈ। একচুৱেলি টিংকু ছেত্ৰী জেলত নাছিলে, তেওঁ আছিলে হেৰি বেংগলোৰত, আৰু আমি SP ওচৰতো সোমাইছিলোঁ, SP ছাৰৰ ওচৰতো সোমাইছিলোঁ। তাৰপিছত আজি তেওঁক OC ছাৰৰ ওচৰলৈ গ'লোঁ। অফিচাৰে কৈছে আকৌ এবাৰ এজাহাৰ দিব লাগিব, আৰু এজাহাৰ দিয়াৰ পিছত আকৌ এবাৰ কেছটো মানে চলাই নিব। কিছু আগত যিখন এজাহাৰ দিয়া আছিলে সেইখনৰ এতিয়া ভেলিডিটিটো নাই বুলিয়ে ভবা হৈছে নে? হয় হয়, আগৰ এজাহাৰটো কি কাৰণে আৰু সেই প্ৰশাসনে সেই মানে কৰিলে সেই আমি বুজিব পৰা নাই। আমি আইন দুৱাৰলৈ আহোঁ, আমি ন্যায় পাবলৈ, কিন্তু আমি লাষ্টত আমাকেই মানে হেৰি কৰি দিয়ে। এতিয়া কি ক'বলৈ আচলতে কি আশা কৰা হৈছে? আশা কৰা হৈছে টিংকু ছেত্ৰীক যেনে তেনে বেংগলোৰৰ পৰা নে ক'ৰ্ট য'তে আছে তাৰপৰা আনি পেলাই আকৌ এবাৰ এৰেষ্ট কৰি পেলাই নি মানে ন্যায় কোৰ্টলৈ প্ৰেৰণ কৰিবলৈ। যোৰহাট জিলাৰ চেলেংঘাট আৰক্ষী চকীৰ অন্তৰ্গত পুৰণা বৈশাৱী পুৰণা লাইনৰ যোৱা 8 জানুৱাৰী তাৰিখে যিটো ঘটনা হ'ল, সেই ঘটনাটো সঁচাকৈ গৰিহণাযোগ্য। অসম আৰক্ষীৰ নামত তেওঁলোকে এটা কলংক সনা, যিহেতু এজন গোচৰীয়া যেতিয়া আহি গোচৰ দিলে, সেই গোচৰো তেওঁলোকে ক'লে যে আমি গোচৰ ৰুজু কৰি মানুহজন জেল পঠিয়ালোঁ। আৰু পৰৱৰ্তী সময়ত পাছত গম পালে যে তেওঁলোকে কম্প্ৰমাইজ কৰি পিনি মানুহজনক এৰি পঠিয়াই দিলে। আৰু বৰ্তমান সময়ত আচলতে এই গোটেই ঘটনাটোক আমি সঁচাকৈ স্বাধীন ছাত্ৰ তৰফৰ পৰা গৰিহণা দিছোঁ। আৰু অসম চৰকাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু নৱনিযুক্ত DGP ডাঙৰীয়াই ইয়াৰ ওপৰত এটা ব্যৱস্থা গ্ৰহণ কৰিব যে অসম আৰক্ষী বৰ্তমান সময়ত এটা নতুন উদ্যমেৰে কাম কৰাৰ সময়ত তেওঁলোকে এটা ইমান ডাঙৰ কলংক সানিছে, ইমান ডাঙৰ এটা আচলতে অপৰাধ, এটেম্পটো ৰেপ নিচিনা ঘটনাক তেওঁলোকে গাপ দিব চেষ্টা কৰিলে। ইয়াত তেখেতে চেলেংঘাট আৰক্ষী চকীত তেতিয়া এই গোটেই গোচৰটোৰ আয়ো বুলি আমি গম পাইছোঁ, চৰকাৰ বুলি এজন আছিলে, ASI চৰকাৰ, তেখেতে গোটেই ঘটনাটোৰ আয়ো আছিলে। আৰু তেখেতৰ ওপৰত এটা তদন্ত কৰি আইনী ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি আমি দাবী জনাইছোঁ। আৰু বৰ্তমান মাননীয় মুখ্যমন্ত্ৰী DGP ডাঙৰীয়াই ইয়াৰ ওপৰত এটা উচ্চ পৰ্যায়ৰ তদন্ত কৰি তাত দোষীক এটা উচিত শাস্তি দিব আৰু এই গোটেই ঘটনাটো পুনৰ তদন্ত কৰি আইনী বিচাৰত নিবৰ কাৰণে আমি দাবী জনাইছোঁ। মৰিয়নীৰ পৰা অনুৰাগ শইকীয়াৰ ৰিপৰ্ট নটিছিউ। শ্ৰী ফাৰ্নিচাৰ ঘৰৰ প্ৰয়োজনীয় গুণগত ফাৰ্নিচাৰ সামগ্ৰীৰ একমাত্ৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান। আপোনাৰ ঘৰৰ নিত্য প্ৰয়োজনীয় বিভিন্ন ষ্টাইলৰ বিছনা, চোফা, ডাইনিং, শ্ব'কেছ আদিকে ধৰি সকলো প্ৰয়োজনীয় সামগ্ৰী আমাৰ ইয়াত উপলব্ধ। দেৰি নকৰিব, আজিয়েই আহক আৰু ক্ৰয় কৰি লৈ যাওক আপোনাৰ লাগতিয়াল ফাৰ্নিচাৰ। আমাৰ ঠিকনা শ্ৰী ফাৰ্নিচাৰ, BG Road, নিউ বালিবাগ, যোৰহাট। আমাৰ ফোন নাম্বাৰ 9854006504, 9854096512। ডিব্ৰুগড় জিলা বগীবিল তিনিচুকীয়া বাইপাছৰ দাঁতিৰ মইনাবাৰী নামে অঞ্চলত 2019 বৰ্ষতে স্থাপিত কৰা হৈছিল অক্ষয় চিৰ্তি চাইধাম। প্ৰতি গুৰুবাৰে পূজা অৰ্চনা আৰতিৰে সেৱা আগবঢ়োৱা হয় এই অক্ষয় চিৰ্তি চাইধাম। এই ধামত আছে হোম যজ্ঞাদি কৰাৰো ব্যৱস্থা। বিভিন্ন প্ৰান্তৰ ভক্তৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে এতিয়া
অক্ষয় শিরডি সাই ধাম। ডিব্ৰুগড় বাসীৰ বাবে সুখবৰ, বিভিন্ন কাৰিকৰী বিষয়ৰ তথা নাৰ্ছিং বিষয়ৰ সংযোজনেৰে 2021 বৰ্ষত ডিব্ৰুগড়ৰ মিলন নগৰত স্থাপিত কৰা হৈছিল আসাম পেৰামেডিকেল এণ্ড নাৰ্ছিং ইনষ্টিটিউট। ইচ্ছুক ছাত্ৰ ছাত্ৰীৰ নিৰ্বাচিত কৰা বিষয়সমূহ উন্নত মানৰ পাঠদানৰ ব্যৱস্থা কৰা হৈছে এইখন শিক্ষানুষ্ঠানত। সময় সাপেক্ষে এই শিক্ষানুষ্ঠানখনত আমন্ত্ৰিত বিশেষজ্ঞৰ দ্বাৰা পাঠদান দিয়াৰ লগতে অনলাইন পাঠদানৰো ব্যৱস্থা আছে। আমাৰ পেৰামেডিকেল পাঠ্যক্ৰমসমূহ হৈছে DMLT দুবছৰ, BMLT তিনিবছৰ, BSc MLT তিনিবছৰ, নাৰ্ছিং এছিষ্টেণ্ট এবছৰ, নাৰ্ছিং ছুপাৰভাইজাৰ এবছৰ, ডিপ্লমা ইন ফিজিঅ'থেৰাপী টেকনিচিয়ান দুবছৰ। লগতে ইয়াত বিনামূলীয়াকৈ তথা অতি কম মাচুলত কম্পিউটাৰ বিষয়ক শিক্ষাৰো ব্যৱস্থা কৰা হৈছে।